কি যে কালারফুল, কি যে ওয়ান্ডারফুল আমুক, নহয়নে? এই আমুকটো আপোনালোকে যদি চাব বিচাৰে, আৰব আগৰত পোৱা যায়। আৰব আগৰত ক'ত আছে বুলি ক'লে আপোনালোকক কৈ আছো, মুম্বাইত অৱস্থিত এই আৰব আগৰ সঁচাকৈ চাই ভাল লাগে মোহনীয়া। হয় নমস্কাৰ, মই নিৰ্মল, আপোনালোকে চাই আছে ইউটিউব চেনেল এনকে মুম্বাই ব্লগছ। আজি মই আৰব আগৰ বিষয়ে কিছু কথা কওঁ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব, চাই ভাল লাগিব। হয় আমি দীঘল আৰু বহল বুলি ক'বলৈ হ'লে আমি এৰিয়া বুলি কওঁ ইংলিছত, যিটো 3.86 মিলিয়ন কিলোমিটাৰ। মিলিয়ন কিলোমিটাৰ বুলি ক'লে কিমান হয় আমি লোকে এইবোৰ নাজানো, সঁচাকৈ আমি এক্সপেক্ট কৰিবও নোৱাৰোঁ বা ইমেজিন কৰিবও নোৱাৰোঁ। আৰু ডেপ্থ বুলি ক'লে যিটো যদি দ বুলি ক'ব লাগিব, যিহেতু গভীৰতা 4,652 মিটাৰ আছে তাৰ কিবা দটো, আৰু আমি পুটত ক'বলৈ হ'লে 15,262 ফুট। হয় নহয়নে? আমি এক্সপেক্ট কৰিবই নোৱাৰোঁ বা ইমেজিন কৰিব নোৱাৰোঁ কিমান দ আছে, নহয়নে? আৰু দীঘলটো আছে 2400 কিলোমিটাৰ, আৰু মিটাৰত মাইলছত ক'বলৈ হ'লে 1490 মাইলছ, নহয়নে? আৰু আমি আশে পাশে লাগি থকা বেছিক কাউণ্ট্ৰিজ নামো জানিম, আৰব আগৰত যোনটো এটেচ হৈ আছে, ইৰাণ, মালদ্বীপছ, অমান, পাকিস্তান, ছমেলিয়া, শ্ৰীলংকা, য়মান ইত্যাদি দেশ আমাৰ আৰব আগৰত লাগি আছে। হয় আপোনালোকক মই এইটো জনালোঁ, যদি মোৰ ভিডিঅ'টো ইম্প্ৰমেটিভ যেন অনুভৱ হয় প্লিজ মোৰ চেনেল মোৰ ভিডিঅ'টো কমেণ্ট, লাইক, শ্বেয়াৰ সকলো ফ্ৰেণ্ডৰ মাজতে কৰি দিব। সেয়া তাৰ মাজতে মই গৈ আছোঁ, এইটো আমি চিৰিত উঠি আছোঁ আপোনালোকে জানাই, যেনেকৈ আমি আৰব আগৰ পাৰ কৰোঁ তাতে ইয়াতে কি বুলি কয় এলিফেণ্টা বুলি আছে, যিহেতু ব্ৰিটিছসকলে ইয়াৰ পৰাই মুম্বাইটো এটেক কৰিবৰ কাৰণে ইয়াতে অলৰেডি টুপ দুটা বনাই আছিলে, তালৈকে আমি গৈ আছোঁ। মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে অস্থায়ী কমেণ্ট কৰি নিশ্চয়কৈ জনাব। নেক্সট ভিডিঅ'ৰ কাৰণে আপোনালোকৰ কমেণ্ট, লাইকে অনুপ্ৰেৰণা যোগায়। আৰু যোনসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে আৰু ভিজিট কৰি আছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো প্ৰেছ কৰি অলত ছিলেক্ট কৰি থৈ দিব, অনাগত দিনবোৰত এনেকৈ নতুন নতুন বা ইনফৰ্মেটিভ ভিডিঅ' যেতিয়াই মই আপোনালোকৰ ওচৰত লৈ আহোঁ বা আপলোড কৰোঁ, তেতিয়া আপোনালোকে সকলোতকৈ চাব পৰাকৈ। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে শেষত নিশ্চয়কৈ আপোনালোকে জনাব, অস্থায়ী সুখী হ'ম এই আপোনালোকে চাই থাকিব পৰা। আমি চিৰিত উঠি গৈ আছোঁ। হয় সেয়াই কয় আজি আগলৈ যাম, আৰু ভিডিঅ'টো আপোনালোকে নিশ্চয়কৈ ফ্ৰেণ্ডছ সকলোৰে মাজত শ্বেয়াৰ কৰি দিব। অ'কে, বাই বাই, চি ইউ। তিরিগাড় পয়া বিলাম।